Hello friends, welcome to my channel. Aaj ani informally khaisu. My wife khaya sa side ot. Duporia lunch bahut deri ho gol, 3 ta baji gol. Lunch ot ase bhat dal, alu pitika aru honey chicken fry kori lua hoise. Ahok. Khao ek loge. Crispy, jala mitha, boya jo. Apni ukhao, amar logo dekhe loge. Honey, dear, can I put a meat house? Crispy is a bodunia. Cotton cup on a little bad. Japan. Funny mock to it. এইটো এসএমআর মুকবাং ভিডিও নহয় আমি জাস্ট একেলগে খাম আমি খাম আপোনালোকৰ লগত আৰু কি লাগে দাইল আমি হৈছে দেখিছেনে But label. Yeah. Go on, long part. Hana, I'll open the cut you now. Yeah. Yeah. Did he hold a jitin bhat khaunte? Thank you.
বেলেগ আর ভাজি প্রয়োজন নাই, ডাইল ভাত, ক্রিসপি চিকেন উইথ হানি, লাইটটো অহা যোৱা কৰি আছে, বৰষুণ দিলে লাইটটো কাটি দিয়ে। আৰু এটা পিচ খাওঁ আৰু বাকীকেইটা তুমি খোৱা, এটা পিচ থৈ দিয়া নহ'লে। চিকেনটোত কৰ্ণফ্ল'ৰ দি কোটিং কৰা হৈছে ন, সেইকাৰণে ইমান ক্ৰিস্পি হৈছে। মোৰ ৱাইফৰ ইউটিউব চেনেল এটা আছে বন্দিতাজ ফুড ডায়েৰী বুলি, তাত তাই ধুনীয়া ধুনীয়া খানাবিলাক বনাই থাকে আৰু মই খাই থাকোঁ। তো গাইজ, থালি খতম, একদম চুচি বাচি খালো, এইটো চাওক তাই খাই আছে, এটা পিচ বাকী আছে। সময় হৈছে 3:25, মোৰ খানা খতম। তো আকৌ লগ পাম নতুন এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।